রাজ্যর কৃষি খণ্ডত বিশেষ পদক্ষেপ, ছয়গাঁৱত ফল মূল সংসাধন গোট, শীতল ভঁৰাল মুকলি। কৃষি প্রধান রাজ্য অসমত কৃষি খণ্ডৰ বিকাশৰ বাবে চৰকাৰে গ্ৰহণ কৰিছে কিছু বিশেষ পদক্ষেপ। কৃষি বিভাগে ছয়গাঁৱৰ পানীত স্থাপন কৰিছে ফল মূল সংসাধন গোট। ফল মূল সংসাধনৰ জৰিয়তে অসমত ফলৰ বজাৰ সম্প্ৰসাৰণৰ পূৰ্ণ সম্ভাৱনা আছে। ছয়গাঁৱত 5,000 মেট্ৰিক টন ধাৰণ ক্ষমতাৰ শীতল ভঁৰাল মুকলি কৰা হয়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভ উদ্বোধন কৰে এই দুয়োটাৰ। ফল মূল সংসাধন গোট আৰু শীতল ভঁৰাল মুকলি কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে। অসমৰ কৃষি খণ্ডৰ বাবে চৰকাৰে বিশেষ গুৰুত্ব আৰোপ কৰিছে বুলি মুখ্যমন্ত্ৰীয়ে কয়। শুভ দিনটোত ৰাজ্যৰ কৃষি অৰ্থনীতিলৈ বহু সম্ভাৱনাৰ বাৰ্তা কঢ়িয়াই অনা এই প্ৰকল্প দুটাৰ বাবে মই অসমবাসী, বিশেষকৈ ছয়গাঁওবাসী ৰাইজক অভিনন্দন জনাইছোঁ। শ্ৰদ্ধাৰ ৰাইজ, আপোনালোকে জানে যে আমাৰ ৰাজ্যখনৰ অৰ্থনীতি আজিও বহু পৰিমাণে কৃষিৰ ওপৰত নিৰ্ভৰশীল। অসমৰ ঘৰুৱা উৎপাদনৰ 1/3 কৃষি অৰ্থনীতিয়ে অৰিহণা যোগায়। আমাৰ ৰাজ্যখনত কৃষি খণ্ডক আধুনিকৰণ কৰা, নিবনুৱা যুৱক যুৱতীৰ বাবে কৃষি খণ্ডক মনোগ্ৰাহী কৰি গঢ়ি তোলা, কৃষিৰ যান্ত্ৰিকৰণ কৰা আৰু কৃষিজাত সামগ্ৰী এখন উপযুক্ত বজাৰ সৃষ্টি কৰাৰ বাবে আমি অহৰহ প্ৰচেষ্টা কৰি আহিছোঁ। ধানৰ দাম বৃদ্ধি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কয়, আমি সিদ্ধান্ত লৈছিলোঁ যে অসমৰ প্ৰত্যেকগৰাকীৰ কৃষকৰ ধান আমি চৰকাৰীভাৱে কিনাৰ ব্যৱস্থা কৰিম। FCI, আমাৰ ফুড এণ্ড চিভিল ছাপ্লাই কৰ্পৰেশ্যন, অসম চৰকাৰৰ এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ড, নাফেড, যিমান অনুষ্ঠান আছে সকলোৱে একেলগে কাম কৰিছিলে আৰু প্ৰতি কুইণ্টলত 1960 দামত অসমত প্ৰথমবাৰৰ বাবে প্ৰায় 6,00,000 মেট্ৰিক টন ধান আমি ক্ৰয় কৰিবলৈ সক্ষম হৈছিলোঁ। এইবাৰ আমি সংকল্প লৈছোঁ যে যোৱাবাৰ যি ধান আমি 1960 কিনিছিলোঁ সেই ধান এইবাৰ আমি অতি কমেও 2,006 আমি কিনিবৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ছয়গাঁৱৰ শীতল ভঁৰাল ৰাজ্যৰ ভিতৰতেই সৰ্ববৃহৎ হ'ব। কৃষিজাত সামগ্ৰীৰ লগতে দুগ্ধজাত সামগ্ৰীও ৰখা হ'ব এই শীতল ভঁৰালত। ফল মূল সংসাধন গোট আৰু নতুন এটা শীতল ভঁৰালে কৃষকক উপকৃত কৰিব বুলি আশাবাদী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, অতুল বৰা, সাংসদ কুইন ওজা, বিধায়ক হেমাংগ ঠাকুৰীয়া, ৰেকিবুদ্দিন আহমেদ, সুমন হৰিপ্ৰিয়া, নন্দিতা দাস আৰু অসম খাদী গ্ৰামোন্নয়ন বোৰ্ডৰ অধ্যক্ষ ডাক্তৰ কমলা কলিতা। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।